আমি তাৰমানে এছ নামৰ যি বেচৰকাৰী সংস্থা আছে তাৰ উদ্যোগত আমি কুকুৰ মৰাৰ যি টিউশ্যন চেণ্টাৰ আছে তাৰ আমি তাৰমানে এইটো আয়োজন কৰিছোঁ টিউটৰসকলে মিলি আৰু এই গ্ৰীষ্মকালীন বন্ধত তাৰমানে ছাত্ৰ ছাত্ৰীসকলে এনেই ঘৰত মোবাইল টিপি বা অবাবত সময় নষ্ট কৰে তেতিয়া সেইখিনি যাতে তেওঁলোকে নকৰে বা হাতে কামে কিবা এটা কৰিব পাৰে তেওঁলোকৰ যাতে সৃষ্টিশীল ক্ষমতাটো বৃদ্ধি পায় সেইকাৰণে আমি আচলতে এইটো পদক্ষেপ লৈছোঁ যে এই হস্তকলা প্ৰদৰ্শন আৰু এই ক্ষেত্ৰত মই ছাত্ৰ ছাত্ৰীসকলক মই ধন্যবাদ জনাইছোঁ তেওঁলোকে বহু ধৰণৰ তেওঁলোকৰ সৃষ্টিশীল যি ক্ষমতা ইয়াতে বিভিন্ন ধৰণৰ তেওঁলোকৰ প্ৰকাশ পাইছে তেওঁলোকে বিভিন্ন ধৰণৰ বস্তু তৈয়াৰ কৰিছে মূৰ্তিৰ ক্ষেত্ৰত আমি যথেষ্ট গুৰুত্ব দিছোঁ তেওঁলোকে যাতে আজিৰ পৰা যেন হাতে কামে এই বস্তুবিলাক তৈয়াৰ কৰি বিজ্ঞান প্ৰযুক্তিৰ প্ৰতি যাতে আকৰ্ষিত হয় তাৰমানে আমাৰ ছাত্ৰ ছাত্ৰীসকলে কি কৰে তেওঁলোকে বিজ্ঞানৰ প্ৰতি তাৰমানে অনীহা জাগে বা নিৰখ এটা বিষয় বুলি ভাবে এইটো যাতে তেওঁলোকৰ সৰুৰ পৰা যাতে এই মানসিকতাটো সলনি হয় তেওঁলোকে যাতে হাতে কামে কিবা এটা কৰিব পাৰে বা ডাঙৰ হ'লেও এই বিষয়টোৰ প্ৰতি এটা আগ্ৰহ জন্মে এইটোৱে আচলতে আমাৰ উদ্দেশ্য আচলতে আমাৰ যি অনুষ্ঠানটো এছ এছ অ'ৰ উদ্যোগত যিটো অনুষ্ঠান চলি আছে এই অনুষ্ঠানটোৱে সাধাৰণতে কুকুৰমৰা গাঁওবাসীৰ এশ প্ৰায় 120-130 ছাত্ৰ ছাত্ৰীক শিক্ষাৰ ক্ষেত্ৰত হওক এই আৰু গাঁৱৰ এই দুখীয়া পৰিয়ালবিলাকৰে হওক এইবিলাক গোটেইবিলাক এছ এছ অ'ৰ আণ্ডাৰত সহায় কৰি আহিছে তেখেতসকলক আমি শলগ ল'ব লাগিব এই সুযোগতে আমি তেখেতসকলক শলগ লৈছোঁৱে আৰু আমাৰ আজি যিটো অনুষ্ঠান যে বিজ্ঞান প্ৰযুক্তিবিদ্যাৰ দ্বাৰা যে কণ কণ শিশুসকলে যিবিলাক বিভিন্ন ধৰণৰ আমাৰ হস্তকলাৰ সামগ্ৰী সৃষ্টি কৰিছে তেখেতসকলে আপোনালোকে নিশ্চয় দেখিছে তেখেতসকলৰ সৃষ্টিক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ যাতে ভৱিষ্যতে তেওঁলোকে এই সৃষ্টিশীলতাৰ জৰিয়তে উন্নতি কৰিব পাৰে